নমস্কাৰ। এয়া চাওক শুকান গৰৈ মাছ মোক বা এগৰাকীয়ে দিছিলে তেওঁ ঘৰৰ পৰা আনি। এয়া চাওক মই এনেকৈ এইখিনি প্লেটত উলিয়াই ল'লোঁ। এতিয়া মই গেছটো জ্বলাই টাৱাখন গেছত বহাই দিছোঁ আৰু লগতে গৰৈ মাছকেইটা অলপ সেকিবলৈ মই টাৱাত দি দিছোঁ। দেখিছে ধোঁৱা ওলাই আছে। লগতে মই ইয়াত কেইফুটামান ঘৰুৱা নহৰু আৰু লগত কেইটামান কেঁচা জলকীয়াও টাৱাত দি দিছোঁ। এইখিনি ভালদৰে সেকিম। এতিয়া ইয়াতে অকণমান চামুচেৰে লৰাই মই ভালদৰে গৰৈ মাছ লগতে নহৰু আৰু লগতে কেঁচা জলকীয়াখিনি ভালকৈ টাৱাখনত সেকিম। সেয়া চাওক লাহে লাহে অকণমান গৰম হ'ব লৈছে। গৰৈ মাছ কেইটাৰ পৰা অলপ ধোঁৱা ওলাবলৈ আৰম্ভ কৰিছে। লগতে নহৰু কেইফুটাও অকণমান ব্ৰাউনিছ কালাৰ হ'বলৈ লৈছে। ঠিক তেনেদৰে ভালদৰে লৰাই লৰাই অলপ দেৰি এনেদৰে ৰাখি জলকীয়াকেইটা ভালদৰে সিজা নাই, গৰম হোৱা নাই, তেনেদৰে নহৰু কেইফুটা লাহেকৈ ব্ৰাউনিছ কালাৰ হৈছে। সেয়া চাওক প্ৰায় হৈ গ'ল মোৰ। এতিয়া মই গেছটো বন্ধ কৰি গেছৰ ফ্লেম বন্ধ কৰি এতিয়া মই গৰৈ মাছটো এনেকৈ খুন্দনাত উলিয়াইছোঁ। এয়া চাওক মোক গৰৈ মাছকেইটা খুন্দনাত এনেদৰে উলিয়াই লৈছোঁ। ভালদৰে হৈ গৈছে গৰৈ মাছকেইটা। এতিয়া মই বাকী থকা আদা জলকীয়া আৰু নহৰুখিনি এখন প্লেটত এনেদৰে উলিয়াই ল'ম আৰু জলকীয়াৰ ঠাৰিকেইটা লগতে নহৰুৰ বাকলিখিনি মই গুচাই ল'ম। এয়া চাওক মই কেনেদৰে কৰিলোঁ। এতিয়া এইখিনিও মই খুন্দনাত গৰৈ মাছৰ লগতে খুন্দনাত ভৰাই দিম। ভৰাই পিনে ইয়াত মই সামান্য পৰিমাণৰ নিমখ অলপ ইয়াত এড কৰিম। এতিয়া মই ভালদৰে এইখিনি গুড়ি কৰি ল'ম। এয়া দেখিছে খুব সোনকালে গুড়ি হৈ গৈছে, যিহেতু টাৱাত ভালদৰে সেকি লৈছিলোঁ। আপোনালোকে এনেকৈও পৰিৱেশন কৰিব পাৰে। যদিও মই এটা বিলাহী এনেকৈ আকৌ গেছত পুৰি লৈছোঁ এডাল শলাত ভৰাই। চাওক বিলাহী হৈ গৈছে। এতিয়া ধুনীয়াকৈ বিলাহীটো চাফা কৰি মই এনেকৈ কাটা চামুচেৰে অলপ ফুটা কৰি লৈছোঁ, যিহেতু খুন্দনাত খুন্দিবলৈ অসুবিধা নহ'ব। এতিয়া চাওক মই ভালদৰে এনেদৰে বিলাহীটো খুন্দনাত দি আকৌ ভালদৰে মই খুন্দি লৈছোঁ। সেয়া চাওক আমাৰ শুকান গৰৈ মাছৰ চাটনি ৰেডি হৈয়ে গৈছে অলমষ্ট। এতিয়া এইখিনি ভালদৰে এনেদৰে শুকান মাছখিনিৰ লগত আকৌ এবাৰ ধুনীয়াকৈ মিলাই ল'লে এইখিনি চাওক মোৰ হৈ গ'ল। মই এটা বাতিত এনেদৰে উলিয়াইছোঁ। ইয়াত মই সামান্য পৰিমাণৰ মিঠাতেল দিম অলপ। এয়া চাওক কিমান ধুনীয়াকৈ হৈ গৈছে। বিলাহীটো অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে, কিন্তু মই বিলাহীটো দি ভাল পাওঁ। এতিয়া সামান্য পৰিমাণৰ ধনিয়া লগতে মিঠাতেলো এড কৰিলোঁ। মিঠাতেলটো দেখুওৱা নহ'ল। এয়া চাওক মোৰ শুকান গৰৈ মাছৰ চাটনি ৰেডি হৈ গ'ল আৰু খাবলৈও বহুত টেষ্টি হৈছিল।
আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। ধন্যবাদ।